নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো ৰাতিপুৱাৰ কেইবাটাও বিশেষ খবৰ আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে এই চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দিব। দিছপুৰ কোনে দখল কৰিব 2021 চনত মাজত মাত্ৰ এটা দিন বাকি আছে আৰু এটা দিন বাকি থকাৰ পূৰ্বে ঘোষণা কৰা হৈছে বহুতো এক্সিট পোল, কিন্তু চৰকাৰ 2021 চনৰ 2 মেত ফলাফল ঘোষণাৰ পাছত মিত্ৰজোঁট নে মহাজোঁটে দখল কৰিব তাক লৈ গৰম হৈছে ৰাজনীতি। দিছপুৰ কাৰ কোনে দখল কৰিব দিছপুৰৰ গাদী? প্ৰায় 25 দিনৰ অপেক্ষা অন্ত পৰো পৰো 2 মেত ওলাব ফলাফল, তাৰ পূৰ্বেই শিবিৰে শিবিৰে চলিছে অংক। বিভিন্ন সমীকৰণ আৰু সমীক্ষাই গৰম কৰিছে এতিয়া ৰাজ্যৰ ৰাজনীতি। যিমানেই এক্সিট পোল নিদিয়ক কিয়, কিন্তু আচল ফলাফল সম্পূৰ্ণ সঁচা ফলাফল ওলাব 2 মেত। বিজেপিৰ সভাপতি গৰাকীয়ে কৈছিল যে 80খনৰো অধিক আসন দখলেৰে মিত্ৰজোঁটে চৰকাৰ গঠন কৰিব। অৱশ্যে ইয়াৰ পূৰ্বে বিজেপি মিত্ৰজোঁটে 100ৰো অধিক আসন লাভ কৰিব বুলি দাবী কৰিছিল। তাৰ বিপৰীতে কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ কমিটিৰ অধ্যক্ষ তথা নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়েও এই অনুষ্ঠানত জ্যেষ্ঠ সাংবাদিক প্ৰকাশ মহন্তৰ সৈতেও আলোচনাত মিলিত হৈছিল এবাৰ, আৰু তেওঁ ঘোষণা কৰিছিল যে কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটে 68ৰ পৰা 80খন আসন দখল কৰি চৰকাৰ গঠন কৰিব। ইয়া আছিল তেওঁলোকৰ দাবী, কিন্তু আচল ফলাফল ওলাব 2 মেত। মাজত মাত্ৰ এটা দিন বাকী আছে, অপেক্ষা কৰক 2 মেলৈ। ৰাইজৰ দলৰ কাৰ্যকৰী সভাপতি বাস্কতি শইকীয়াই কি হ'ব ফলাফল অনুষ্ঠান উপস্থিত থাকি বিজেপি পুনৰ ক্ষমতালৈ আহিলে কংগ্ৰেছ আৰু AIUDFে দায়ী হ'ব বুলি ঘোষণা কৰিছিল। এতিয়া প্ৰশ্ন উঠিছে যে আচলতে প্ৰকৃত ৰহস্যটো কি বা কোনে জয়ী হ'ব? নতুনকৈ গঠিত আঞ্চলিক দল অসম জাতীয় পৰিষদে 25খন আসন দখল কৰিব বুলি তেওঁলোকে কৈছিল, ঘোষণা কৰিছিল লুৰিণজ্যোতি গগৈয়ে। এতিয়া প্ৰশ্ন হয় আৰু ইয়াৰ সম্পূৰ্ণ ঘোষণা হ'ব ৰাইজৰ ওপৰত। ৰাইজে কাক ভোট দিছিল, কাৰ সপক্ষে গৈছিল, সেয়া 2 মেত সম্পূৰ্ণ হ'ব। ইয়া হৈছে তেওঁলোকৰ ধাৰণাহে। আৰু একেধৰণে পশ্চিমবংগৰ ৰাজনীতিটো দুমুখা চলি আছে। মমতাৰ হেট্ৰিক হোৱাত বাধা মোদীৰ। থমকিব নেকি TMC ৰথ? দেশৰ 5খন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনালৈ মাজত মাত্ৰ এটা দিন বাকী আছে আৰু প্ৰকৃত ফলাফল অহা 2 মেত ঘোষণা কৰা হ'ব। আৰু এক্সিট পোলসমূহত যিখিনি কথা উল্লেখ কৰা হৈছে বা কোনটো দলে জিকাৰ সম্ভাৱনা আছে তাৰ কথা উল্লেখ কৰিছে। আৰু পশ্চিমবংগত মমতা বেনাৰ্জীৰ এইবাৰ থমকিব নেকি ৰথ বুলি এবাৰ উল্লেখ কৰিছে। সেইদৰে অসমতো বিজেপি চৰকাৰ আৰু তামিলনাডুত DMKৰ চৰকাৰৰ ইংগিত প্ৰদান কৰা হৈছে। আৰু পশ্চিমবংগৰ যদি বিধানসভাৰ সকলো যি তথ্য বা তেওঁলোকে যিবোৰ চেনেলে যিবোৰ এক্সিট পোল ওলাইছিল, ইণ্ডিয়া টিভি আৰু লগতে পিপলছ পালছৰ সমীক্ষা মতে পশ্চিমবংগত এইবাৰ বিজেপিয়ে লাভ কৰিব 162ৰ পৰা 181খন আসন। আনহাতে মমতা বেনাৰ্জীয়ে তৃণমূল কংগ্ৰেছক দিছে মাত্ৰ 67ৰ পৰা 74খন আসন। কিন্তু ABPৰ সমীক্ষা মতে পশ্চিমবংগত তৃণমূল কংগ্ৰেছে লাভ কৰিব 152ৰ পৰা 164খন আসন। আনহাতে বিজেপিক দিছে 109ৰ পৰা 121খন আসন। আৰু তাৰ লগতে ৰিপাব্লিক টিভি আৰু লগতে CNXৰ সমীক্ষা মতে পশ্চিমবংগত বিজেপিয়ে দখল কৰিব 138খনৰ পৰা 148খন আসন। সেইদৰে তৃণমূল কংগ্ৰেছে লাভ কৰিব 128খনৰ পৰা 138খন আসন। ইফালে জানকী বাতৰ মতে পশ্চিমবংগত তৃণমূল কংগ্ৰেছে লাভ কৰিব 104ৰ পৰা 121খন আসন। আনহাতে বিজেপিয়ে লাভ কৰিব 162ৰ পৰা 185খন আসন। ইয়া হৈছে এক্সিট পোল, কিন্তু প্ৰকৃত সঁচা যিটো সকলোবোৰ জল্পনা কল্পনা অন্ত পৰিব 2 মেত। ইয়া সকলো সঁচা কথা নহয়। এক্সিট পোলত দেখা পাই যে বিভিন্ন টিভি চেনেলৰ বা যিমানবোৰ এক্সিট পোল ওলাইছে প্ৰতিটো এক্সিট পোলত বেলেগ বেলেগ ধৰণে তেওঁলোকে ছবি দেখুওৱা হৈছে, কিন্তু আচল ৰহস্য বা আচল ফলাফল ওলাব 2 মেত। আৰু একেধৰণে টাইমছ নাও ভোটাৰে ৰাজ্যখনত আকৌ এবাৰ মমতা বেনাৰ্জীৰ দলেই শাসনলৈ অহাৰ ইংগিত দিছে। তৃণমূল কংগ্ৰেছক 158ৰ পৰা আসন দিয়াৰ বিপৰীতে বিজেপিক দিছে মাত্ৰ 115খন আসন। আৰু ইফালে অসমতো অধিকাংশ এজেন্সিয়ে পুনৰবাৰ বিজেপি চৰকাৰ হোৱাৰ ইংগিত দিছে। কেৱল মাত্ৰ 3টা সংস্থাই কংগ্ৰেছ আৰু বিজেপিৰ মাজত তীব্ৰ যুঁজ হ'ব বুলি দাবী কৰিছে। ভাৰত বায়োটেকে হ্ৰাস কৰিলে কোভেক্সিন ভেকচিনৰ মূল্য।
আৰু এতিয়াৰ পৰা এইবিধ কৰোনা ভেকচিন লাভ কৰিব 600ৰ পৰা 400 টকাতে কৰোনা ভেকচিন প্ৰদানৰ তৃতীয়টো স্তৰ আৰম্ভ হোৱাৰ পূৰ্বে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰত বায়োটেকৰ ফালৰ পৰা আৰু লগতে সিৰাম ইনষ্টিটিউটেও এইবাৰ কোভিচিল্ডৰ মূল্য হ্ৰাস কৰাৰ পিছত এইবাৰ কোভেক্সিনৰ মূল্য হ্ৰাস কৰিছে অৱশ্যে এই মূল্য হ্ৰাস কেৱল ৰাজ্য চৰকাৰৰ বাবেহে ব্যক্তিগত হাস্পাতালৰ বাবে নহয় এতিয়াও ব্যক্তিগত হাস্পাতালত কোভেক্সিনৰ মূল্য 1200 টকাই আনহাতে কেন্দ্ৰীয় চৰকাৰৰ বাবে এই ভেকচিনৰ মূল্য 150 টকাই আছে তিনিটা বেলেগ বেলেগ মূল্যত কৰোনাৰ ভেকচিন প্ৰদান কৰাক লৈ বহু বিতৰ্কৰ সৃষ্টি হৈছিল যাৰ বাবে কেন্দ্ৰীয় চৰকাৰে দুইবিধ ভেকচিন নিৰ্মাণকাৰী প্ৰতিষ্ঠানক ভেকচিনৰ মূল্য হ্ৰাস কৰাৰ বাবে আহ্বান জনাইছিল আৰু তাৰে পৰিপ্ৰেক্ষিতত প্ৰথমে সিৰাম ইনষ্টিটিউটে আৰু তাৰ পাছত ভাৰত বায়োটেকে হ্ৰাস কৰি দুইবিধ কৰোনা ভেকচিনৰ মূল্য হ্ৰাস কৰিছে আৰু এতিয়াৰ পৰা কোভিচিল্ড কেন্দ্ৰীয় চৰকাৰৰ বাবে 150 টকা ৰাজ্য চৰকাৰৰ বাবে 300 আৰু ব্যক্তিগত হাস্পাতালৰ বাবে 600 টকা আৰু আনফালে কোভেক্সিন কেন্দ্ৰীয় চৰকাৰৰ বাবে 150 আৰু ৰাজ্য চৰকাৰৰ বাবে 400 আৰু ব্যক্তিগত হাস্পাতালৰ বাবে 1200 টকা কৰা হৈছে আৰু এতিয়াৰ পৰা 3 দিনৰ বাবে হ'ব সাপ্তাহিক লকডাউন কৰোনাৰ সংক্ৰমণ ভয়াৱহভাৱে বৃদ্ধি পাই গৈ থকা চিন্তিত হৈ পৰিছে সকলো আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি এবাৰ উত্তৰ প্ৰদেশ চৰকাৰৰ বৃহৎ সিদ্ধান্ত এতিয়াৰ পৰা 3 দিনৰ বাবে হ'ব সাপ্তাহিক লকডাউন আৰু যোগী আদিত্যনাথ চৰকাৰ নতুন নিৰ্দেশনা অনুসৰি নতুন এবাৰ লকডাউন উত্তৰ প্ৰদেশৰ প্ৰত্যেকখন জিলাতেই শুকুৰবাৰৰ নিশা 8 বজাৰ পৰা মঙলবাৰৰ পুৱা 7 বজালৈকে জাৰি থাকিব আৰু উত্তৰ প্ৰদেশত জনসংযোগ বিভাগৰ মুখ্য সচিব নৱনীত চেগালে জনোৱা অনুসৰি এইবাৰ এই সাপ্তাহিক লকডাউন শুকুৰবাৰৰ পৰা মঙলবাৰলৈ বৃদ্ধি কৰা হৈছে পূৰ্বে ই শুকুৰবাৰৰ পৰা সোমবাৰলৈ আছিল আৰু লগতে ইয়াকো কয় যে এই 3 দিনীয়া লকডাউনৰ সময়ত কেৱল অত্যাৱশ্যকীয় সামগ্ৰী সেৱাহে খোলা থাকিব আৰু বিধানসভা নিৰ্বাচনৰ ফলাফলক লৈ এইবাৰ এক্সিট পোল বহুকেইটা চেনেলত উল্লেখ কৰিছে আৰু বৰ্তমানলৈ প্ৰকাশ পোৱা এক্সিট পোলে অসমত বিজেপি চৰকাৰ নেতৃত্বাধীন মিত্ৰজোঁটৰ বিজয়ৰ সম্ভাৱনা দাঙি ধৰিছে আৰু ইণ্ডিয়া টুডে এক্সিট মাই ইণ্ডিয়াৰ সমীক্ষাই অসমত বিজেপি মিত্ৰজোঁটৰ বিজয়ৰ সম্ভাৱনাকে দাঙি ধৰিছে কিন্তু ইয়াৰ প্ৰকৃত সত্য নহয় 2 মেৰ পাছতহে আচল সত্য কাহিনী ওলাই পৰিব ইয়াৰ এটা অনুমানহে ইয়াক বিশ্বাস কৰাটো বৰ্তমান সময়ত বিশ্বাস কৰাটো আপোনালোকৰ বাবে উচিত নহব এক্সিট পোল বিশ্বাসযোগ্য নহয় এক্সিট পোলৰ বিপৰীতধৰ্মী ছবিও বহুত প্ৰমাণ পাইছে আৰু ৰিপাব্লিক CNXৰ মতেও অসমত পৰৱৰ্তী চৰকাৰ বিজেপি মিত্ৰজোঁটেই হ'ব বুলি দেখুৱাইছে আৰু ইণ্ডিয়া টুডে এক্সিট মাই ইণ্ডিয়াৰ মতে আসন বাগ বটোৱাৰা হ'ব আৰু বিজেপি মিত্ৰজোঁটে 75ৰ পৰা 85খন আসন লাভ কৰিব বুলি উল্লেখ কৰিছে আৰু আনফালে কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটে 40ৰ পৰা 50খন আসন লাভ কৰিব বুলি উল্লেখ কৰিছে আৰু অন্যান্যই 1ৰ পৰা 4খন আসন লাভ কৰিব আৰু লগতে ৰিপাব্লিক CNXৰ মতে আসন বাগ বটোৱাৰা এনেধৰণে কৰিছে বিজেপি মিত্ৰজোঁটে বিজেপিয়ে 60ৰ পৰা 66খন আসন লাভ কৰিব অগপত্য 10ৰ পৰা 14 UPPL 3ৰ পৰা 5 কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটে কংগ্ৰেছে 26ৰ পৰা 28 AIUDF 11ৰ পৰা 13 আৰু BPF 5ৰ পৰা 7খন আসন লাভ কৰিব বুলি উল্লেখ কৰিছে আৰু অন্যান্য 1ৰ পৰা 3খন আসন লাভ কৰিব বুলি ইয়াত উল্লেখ কৰিছে অসম বিধানসভা নিৰ্বাচন 2021ৰ বাবে ভোট গ্ৰহণ যোৱা 27 মাৰ্চ 1 আৰু লগতে 6 এপ্ৰিলত 3টা পৰ্যায়ত অনুষ্ঠিত হৈছিল আৰু ৰাজ্যখনত 82.04% ভোট গ্ৰহণ সম্পন্ন হৈছিল আৰু অসমত বৰ্তমান বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰ আছে আৰু 2016 চনত বিজেপি মিত্ৰজোঁটে 126খন আসনৰ ভিতৰত 86খন আসন লাভ কৰি চৰকাৰ গঠন কৰিছিল একক সংখ্যা গৰিষ্ঠতাৰে আৰু এইবাৰ বিজেপিয়ে কংগ্ৰেছ আৰু AIUDFকে ধৰি 8টা দলৰ মহাজোঁটৰ বিৰুদ্ধে নিৰ্বাচনত অৱতীৰ্ণ হৈছে বিজেপি মিত্ৰজোঁটৰ ভিতৰত বিজেপিয়ে 92খন আৰু অসম গণ পৰিষদে 26খন আৰু UPPL 8খন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আনফালে বিৰোধী মহাজোঁটত কংগ্ৰেছে 94খন AIUDF 14খন BPF 12খন আৰু CPIM 2খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছে তদুপৰি CPIML
অজিত কুমাৰ ভূঞাৰ আঞ্চলিক গণমৰ্চা আৰু ৰাষ্ট্ৰীয় জনতা দলে এখনকৈ আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু আজি ধাৰণা কৰা হৈছে এই এক্সিট পলসমূহত কিন্তু ইয়া প্ৰকৃত সত্য নহয় 2 মেৰ পাছতহে 2 মেতহে সকলো ফলাফল চূড়ান্ত ফলাফল ঘোষণা কৰিব আৰু চূড়ান্ত ফলাফলত সম্পূৰ্ণ আসল যি কাহিনী বা কোনে জয়ী হয় সেই সকলো কথা স্পষ্ট হৈ পৰিব আজিৰ যিটো এক্সিট পল এই এক্সিট পলত ধাৰণাহে কৰা হৈছে ইয়া সম্পূৰ্ণ সত্য নহয় আৰু সকলো 2 মেত স্পষ্ট হৈ পৰিব মাজত মাত্ৰ 2টা দিন বাকি আছে তাৰ পাছতে ফলাফল অসমৰ বিধানসভাৰ ফলাফল ওলাই আহিব আৰু কোনে চৰকাৰ গঠন কৰে 2 মেৰ পাছতহে সকলো স্পষ্ট হৈ যাব